নমস্কাৰ মই এটা নতুন ইউটিউব চেনেল খুলিছোঁ চেনেলটোৰ নাম হ'ল NK ট্ৰেভেলিং ব্লগ নতুনকৈ খুলিছোঁ নাজানো ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছোঁ এটি ভিডিঅ' বনাবলৈ হয়তো বহুত ভুল হ'ব পাৰে তাত ভুলবিলাক আউলাই দি আগবাঢ়াই লৈ যায় যেন আজি গৈ আছোঁ গুৱাহাটীৰ এটি ঠাইত উলুবাৰী তাত ডাঙৰ পতাকা এখন আছে জায়গাটোৰ নাম শৰণীয়া হয় গান্ধী মণ্ডপ আজি চাওঁ গৈ কেনেকুৱা কি মই যোৱা নাই প্ৰথমবাৰ গৈ আছোঁ শুনি আছোঁ মানুহৰ মুখত কিন্তু যোৱা নাই সেইকাৰণে আজি ওলালোঁ চাওঁ কি আছে কেনেকুৱা কি তাত কেনেকুৱা লাগে সেইটো ভাবিলোঁ এবাৰ মই যাওঁ আৰু আপোনালোকক দেখাই লওঁ কেনেকুৱা কি পৰিৱেশ চাই কেনেকুৱা ঠাই সেয়ে ভাবিলোঁ অলপ দেখুৱাই দিওঁ এতিয়া গৈ আছোঁ উঠি আছোঁ খন্তেক পিছতে পাম আৰু গৈ এতিয়া গৈ আছোঁ পালোহি আহি এতিয়া চাওক দেখাই দিছোঁ পৰিৱেশবিলাক কেনেকুৱা লাগে অকণমান যিমানখিনি পাৰোঁ দেখুৱাই দিছোঁ যিহেতুকে নতুন তথাপিও চেষ্টা কৰিছোঁ দেখাবলৈ চাই থাকক এয়া পাৰ্ক এখন আছে ধুনীয়া এইটো মণ্ডপ হয় মণ্ডপটো বহুত ধুনীয়াকৈ সজাইছে আৰু তেনেকুৱা গান্ধীজী আছে ধুনীয়াকৈ সজাই থৈ দিছে গান্ধীজী আছে আৰু ধুনীয়া ইয়াৰ পৰা গুৱাহাটীখন দেখা পায় গোটেই গুৱাহাটীখন আপোনাৰ ধুনীয়াকৈ দেখা পায় সুন্দৰকৈ ইয়াত পতাকাখন আছিলে কিন্তু এতিয়া নাই পতাকাখন চাগে খুলি থৈ দিছে এতিয়া নাই হয়তো পিছত লগাই দিব তেতিয়া নিশ্চয় দেখিব এতিয়া এখন ধুনীয়া বহা চকী আছে এইবিলাক বহাৰ কাৰণে এতিয়া ধুনীয়া খোজকাঢ়িব পাৰি খোজকাঢ়াৰ কাৰণে ঠাই আছে সুন্দৰ আৰু ধুনীয়া এটা পৰিৱেশ ভাল লাগে সন্ধিয়া টাইমত আহিব ধুনীয়া ভাল লাগিব এয়া ধুনীয়াকৈ ঘূৰি আছে মানুহ আছে ফটো উঠিছে বহুতে চাই উপভোগ কৰিছে এতিয়া মই চাই আছোঁ মোৰ লগত আৰু আছে তেখেতসকলে চাই আছে ঠিক আছে চাই থাকক দেখুৱাই থাকিম যিমান পাৰোঁ বোলে এতিয়া প'ষ্ট দিছে তাতে ফটো উঠিব এতিয়া কেমেৰামেন আছে তেখেতে কেমেৰা ওলাই লৈছে মোবাইল এতিয়া ফটো উঠাব ধুনীয়াকৈ বহি লৈছে সুন্দৰকৈ প'ষ্ট দিব এতিয়া ফটো উঠিব আকৌ মই অলপ দেখাই দিছোঁ পৰিৱেশবিলাক ধুনীয়াকৈ সুন্দৰকৈ মানুহবিলাক বহি আছে ধুনীয়াকৈ চাই আছে গুৱাহাটীখন দেখা পায় যিহেতুকে Pantara Jak jak daore akakhabote Utonua Muru khahe এতিয়া আমাৰ চোৱা হৈ গ'ল চাই ভালেই লাগিল এতিয়া আমি যাবলৈ ওলাইছোঁ এতিয়া আমি যাম ইস্কন মন্দিৰ এটা ইস্কন মন্দিৰ আছে এতিয়া তাত যাম অকণমান তাৰ পৰিৱেশটো চাম আপোনালোকক দেখাম এতিয়া গৈ আছোঁ দেখাই আছোঁ মন্দিৰৰ পৰা আহি মেলি ডিব্ৰুগড়ি পাৰত চাহ খালোঁ চাহ খাই এতিয়া ঘৰত যাওঁ চেনেলটো ভাল নহ'লে এবাৰ চাব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ